মোর আন্তরিক অভিনন্দন সকল বেদিক অ্যাস্ট্রোলজি আসামর দর্শক শ্রোতা বন্ধু বান্ধবী সকলকে। মাজিল আন এটি বাস্তু সম্বন্ধীয় ভিডিও, আশা করো ভিডিওটি লাইক শেয়ার করে মোক উৎসাহিত করব। বন্ধুক প্রাচীন কালত যেতিয়া মঠ মন্দির বা রজা মহারাজার অট্টালিকা সমূহ নির্মাণ করা হয়েছিল সম্পূর্ণ বাস্তুর নিয়ম অনুযায়ী নির্মাণ করা হয়েছিল, কিন্তু কালক্রমত এই বাস্তু নিয়মবিলাক আমি লাহে লাহে পাহরি গৈছিলোঁ, আৰু যাৰ কাৰণে আমি কিছুমান বাস্তু নিয়ম নকৰাকে আমি ঘৰ বা নিৰ্মাণ কৰিছিলোঁ, অট্টালিকাও নিৰ্মাণ কৰিছিলোঁ। কিন্তু বৰ্তমান আমি যিখন ঘৰত বাস কৰি আছোঁ সেই ঘৰখন আমাৰ পিতৃ বা ককা দেউতা বা আমি নিজেই যদি নিৰ্মাণ কৰিও লৈছোঁ, তাতে বাস্তুসন্মতভাৱে আমি নিৰ্মাণ হোৱা নাই, তেনেক্ষেত্ৰত যথেষ্ট বাস্তুদোষ পৰিলক্ষিত হয় বা প্ৰভাৱ পৰিব ঘৰখনৰ ওপৰত। গতিকে আজি মই আলোচনা কৰিবলৈ লৈছোঁ এনেধৰণৰ যিবিলাক বাস্তুদোষ আছে তাৰ কাৰণে আমি কেনেদৰে আমি প্ৰতিৰোধ কৰিব পাৰোঁ বা উপায় বিচাৰি পাব পাৰোঁ বা কোন স্থানত আমাৰ বাস্তুদোষ হৈছে তাৰেই আমি আলোচনা কৰিম। বন্ধুসকল, ঘৰৰ মুখ্য দুৱাৰখন যদি দক্ষিণ পশ্চিমত আছে তেনেহ'লে ঘৰখনৰ কাৰণে অশুভ প্ৰভাৱ থাকিব। এই স্থানটো হ'ল বাস্তুপুৰুষৰ মলদ্বাৰ আৰু ৰাহুৰো স্থান, গতিকে এই স্থানত যদি মুখ্য দুৱাৰ হয় তেনেহ'লে যথেষ্ট সংঘাতপূৰ্ণ আৰু দুৰ্ভাগ্য ভুগিবলগীয়া হয় ঘৰখনৰ বাসিন্দাসকলে। এই দিশটো আমাৰ পূৰ্বপুৰুষসকলৰো স্থান। আজি উপায় কেইটামান মই দিব ওলাইছোঁ যে এই দিশত যদি দৰ্জা থাকে তেনেহ'লে আপোনালোকে এই উপায় কৰক। এক নম্বৰতে, দক্ষিণ পশ্চিমত মুখ্য দৰ্জা থাকিলে ঘৰখনৰ ভিতৰৰ খিৰিকী আৰু দৰ্জা অযুগ্ম সংখ্যক হ'ব লাগে। যদি সেই দৰ্জাখন আপোনালোকৰ ঘৰখনৰ ভিতৰত যদি পাঁচখন দৰ্জা থাকে অযুগ্ম হ'ল, চাৰিখন থাকিলে যুগ্ম হ'ল, গতিকে এনেকুৱা অযুগ্ম সংখ্যক দৰ্জা আৰু খিৰিকীও অযুগ্ম সংখ্যক থাকিলে, পাঁচখন বা সাতখন বা নখন এনেধৰণৰ অযুগ্ম সংখ্যা থাকিলে ইয়াৰ প্ৰতিকাৰ হিচাপে উপকৃত হ'ব। দ্বিতীয়তে, এজনা গণেশৰ মূৰ্তি দৰ্জাৰ আগফালে কাষত ভালদৰে ৰখক যাতে পৰি নাযায়, যাতে আমি সোমাওঁতে দৰ্জাখনলৈ সোমাই যাওঁতে গণেশৰ মূৰ্তিটো আমি দেখা পাওঁ। আৰু এটা ওম যন্ত্ৰ বা এডাল সৰু ত্ৰিশূল বা স্বস্তিক চিহ্ন দৰ্জাখনৰ ওপৰত কাষৰ ফালে লগাই দিয়ক। চতুৰ্থতে, যিসকলে মূৰ্তি ৰাখিব অসুবিধা পায় তেওঁলোকে উইং চাং বা বায়ুঘণ্টা বা বাস্তু পিৰামিড দৰ্জাখনৰ ওপৰৰ চৌকাতডালত লগাই দিব পাৰিব। আৰু পঞ্চমতে, দুজনা হনুমানৰ সৰু মূৰ্তি বা ফটো বা এখন গায়ত্ৰী মন্ত্ৰৰ ফটো আপুনি দৰ্জাৰ আগফালে ওপৰৰ লগাই ৰাখক। আৰু এটা কথা মন কৰক, দক্ষিণ পশ্চিমমুখী ঘৰৰ সন্মুখত যদি কোনো খালী বেৰ বা ৱাল পৰি আছে তাতো এজনে গণেশৰ মূৰ্তি লগাই বা ফটো এখন লগাই ৰাখক। এইদৰেই নিয়ম মানি দক্ষিণ পশ্চিমমুখী দৰ্জাৰ যি মুখ্য দৰ্জা আছে সেই মুখ্য দৰ্জাৰ যি বাস্তুদোষ উৎপন্ন হয় সেই বাস্তুদোষৰ পৰা আপোনালোকে পৰিত্ৰাণ পাব পাৰিব। ধন্যবাদ।